সুধাকণ্ঠৰ লগত চাহ হৈ থকা এগৰাকী নাৰী, ভূপেন্দাৰ সুখ দুখৰ প্ৰতিপলৰ লগৰী কল্পনা লাজমী। ভূপেন্দাবিহীন জীৱন যাৰ বাবে হৈ পৰিছিল এক অভিশাপ, আৰু অৱশেষত 23 ছেপ্টেম্বৰত মৃত্যুৰে হাৰ মানিলে মানুহগৰাকীয়ে। প্ৰখ্যাত চিত্ৰ নিৰ্মাতা কল্পনা লাজমী আৰু নাই, পৰিয়াল, মুম্বাই, কৰ্মভূমি আৰু ভূপেন্দাক ভাল পোৱা প্ৰতিগৰাকী অসমীয়াকো ব্যৰ্থিত কৰিলে এই খবৰে। সদায় নাৰীক বিষয়বস্তু হিচাপে লৈ ৰদালি, একপল আদিৰ দৰে ইখনৰ পাছত সিখন হিট ফিল্ম সকলোকে উপহাৰ দিয়া মানুহগৰাকী আজি কায়িকভাৱে আমাৰ মাজত নাই, কিন্তু ভূপেন্দা আৰু অসমীয়াৰ বাবে তেওঁৰ থকা অগাধ ভালপোৱাই কল্পনা লাজমী আজিও অসমীয়াৰ হৃদয়ত। এই দৃশ্য শুকুৰবাৰৰ শ্বহীদ ন্যাসত সদ্যপ্ৰয়াত চিত্ৰ নিৰ্মাতা কল্পনা লাজমীলৈ একাঁজলি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। সদ গুৱাহাটী ছাত্ৰ সন্থা আৰু সাংস্কৃতিক গোষ্ঠী সুৰ সন্ধানৰ উদ্যোগত শিল্পীগৰাকীলৈ এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ভাগ লৈ অসমৰ সাংস্কৃতিক, সাংবাদিক আৰু সামাজিক ক্ষেত্ৰৰ বহু বিশিষ্ট ব্যক্তিয়ে। ভিডিঅ' দিল্লীছ হীৰকৰ সহযোগত ভাস্কৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।